নমস্কার বন্ধু বান্ধবীসকল, 2020 চনত যিসকল ছাত্র ছাত্রীয়ে মেট্রিক পরীক্ষা দিব সেইসকলৰ কাৰণে এই ভিডিওটো অসমীয়া চেপ্টাৰৰ হয় আৰু পাৰ্টিৰ নাম হৈছে অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি। লিখক হৈছে আব্দুল সাত্তাৰ আৰু এই চেপ্টাৰৰ মোষ্ট ইম্পৰ্টেণ্ট কমন কুৱেশ্যনখিনি বাছি উলিওৱা হৈছে। 100% কমন পৰাৰ সম্ভাৱনা আছে এইকেইটা প্ৰশ্ন আৰু উত্তৰৰ। আহক আমি ভিডিওটো আৰম্ভ কৰোঁ। ভিডিঅ'টো অলপো স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে বহুতো ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এনচাৰ মাজত থাকি যাব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই পাৰ্টিৰ মোষ্ট ইম্পৰ্টেণ্ট কমন কুৱেশ্যনৰ ভিতৰত প্ৰথম কুৱেশ্যনটোত আছে আব্দুল সাত্তাৰৰ জন্ম কোন চনত হৈছিল। এনচাৰটো হ'ব 1922 চনত। তাৰপিছৰ প্ৰশ্নটোত আছে অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক কোন আছিল। এনচাৰটো হ'ব আব্দুল সাত্তাৰ আছিল। তাৰপিছৰ প্ৰশ্নটোত আছে আব্দুল সাত্তাৰৰ এখন উন্নতমানৰ পুথিৰ নাম লিখা। এনচাৰটো হ'ব পোষক কোষ। পিছৰ নম্বৰ প্ৰশ্নটোত আছে কৃষ্ণকান্ত সন্দিকৈ পুথিখন কাৰ ৰচনা। এনচাৰটো হ'ব আব্দুল সাত্তাৰৰ ৰচনা। পিছৰ নম্বৰ প্ৰশ্নটোত আছে সংমিশ্ৰণত অসমীয়া সংস্কৃতি পুথিখন কোনে ৰচনা কৰিছিল। এনচাৰটো হ'ব আব্দুল সাত্তাৰে ৰচনা কৰিছিল। তাৰপিছৰ প্ৰশ্নটোত আছে আব্দুল সাত্তাৰৰ জন্মগ্ৰহণ কৰা ঠাইৰ নাম কি। এনচাৰটো হ'ব তিতাবৰ নামৰ ঠাইত জন্মগ্ৰহণ কৰিছিল আব্দুল সাত্তাৰে। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে আব্দুল সাত্তাৰৰ মৃত্যু কোন চনত হৈছিল। এনচাৰটো হ'ব 1987 চনত মৃত্যু হৈছিল আব্দুল সাত্তাৰৰ। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে ডাকৰ পিতৃৰ নাম কি। এনচাৰটো হ'ব ডাকৰ পিতৃৰ নাম হ'ল বৰাহ মিহিৰ ব্ৰাক্ষণ। পিছৰ নম্বৰ প্ৰশ্নটোত আছে বৌদ্ধ ধৰ্মৰ মূল মন্ত্ৰ কি। বৌদ্ধ ধৰ্মৰ মূল মন্ত্ৰ হৈছে অহিংসাই পৰম ধৰ্ম। পিছৰ প্ৰশ্নটোত আছে লোকগীতৰ দুটা উদাহৰণ দিয়া। এনচাৰটো হ'ব লোকগীতৰ দুটা উদাহৰণ হৈছে বিহুগীত আৰু বনগীত। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে ইয়াবন্দু সন্ধি কোন চনত হৈছিল। এনচাৰটো হ'ব ইয়াবন্দু সন্ধি 1826 চনত হৈছিল। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে প্ৰবজন কি বা কাক বোলে। এনচাৰটো হ'ব এখন ঠাইৰ পৰা আন এখন ঠাইলৈ আহি বাস কৰা কাৰ্যক প্ৰবজন বোলে। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে নিগাজী শব্দৰ অৰ্থ কি। এনচাৰটো হ'ব স্থায়ী। তাৰ পিছৰ নম্বৰ প্ৰশ্নটোত আছে জাহ যোৱা শব্দৰ অৰ্থ কি। এনচাৰটো হ'ব জিন যোৱা বা মিলি যোৱা। বন্ধু বান্ধৱীসকল, মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ ভিতৰত এইকেইটাই আছিল মোষ্ট ইম্পৰ্টেণ্ট। আৰু কিতাপৰ পাঠ্যপুথিৰ যিখিনি এইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব আৰু ভিতৰৰ পৰা যিখিনি আহিব লগা সেইখিনি ইয়াত দিয়া হৈছে। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ। আজিলৈকে ইমানেই, থেংক ইউ।